নমস্কাৰ এই বিশেষ সম্প্ৰচাৰ মাজলৈ আপোনালোকক স্বাগতম মই প্ৰাঞ্জল প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ সম্পত্তি কিমান সাধাৰণতে ৰাজনৈতিক নেতা বুলি ক'লে তেওঁৰ সম্পত্তিৰ হিচাপ জনসাধাৰণে বিচাৰে আৰু বিচৰাটো অধিকাৰ জনসাধাৰণৰ কাৰণ ৰাজনৈতিক নেতা এজন যিহেতু জনপ্ৰতিনিধি হয় তেওঁৰ সম্পত্তি কিমান সেয়া সকলোৱে জানিব সেয়ে আন নেতাৰ দৰে আন ৰাজ্যৰ মুখ্যমন্ত্ৰীৰ দৰে বা আন মন্ত্ৰীৰ দৰে দেশৰ প্ৰধানমন্ত্ৰীৰ সম্পত্তিৰ তালিকা আপোনালোকে গম পোৱা উচিত प्रधानमंत्री गराकी सम्पत्ति किमान क्या आपनलके जना उचित हेतु आपनलकर अधिकार आमार अधिकार आरो हे अधिकाৰৰ বাবে এই বিশেষ প্ৰতিবেদন आपनलকৰ বাবে আমি যুগুত কৰিছো এতিয়া কম যে দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ সম্পত্তি কিমান প্ৰথমে এটা স্পষ্টীকৰণ দি থওঁ যে এই সকলো সম্পত্তিৰ পৰিমাণ আমি লাভ কৰিছো প্ৰধানমন্ত্ৰী কাৰ্যালয়ৰ ৱেবছাইটৰ পৰা আপোনালোকে প্ৰধানমন্ত্ৰী কাৰ্যালয়ৰ ৱেবছাইট অথবা প্ৰধানমন্ত্ৰীৰ কাৰ্যালয়ৰ সৈতে যোগাযোগ কৰিলে এইখিনি সম্পত্তি ৰাজহুৱাভাৱে গম পাব পাৰিব আৰু সেইখিনি সম্পত্তি আমি সংগ্ৰহ কৰি সেই তথ্যখিনি আমি সংগ্ৰহ কৰি আপোনালোকৰ বাবে প্ৰেৰণ কৰা ভাল হ'ব বুলি ভাবিছো সেয়ে এই বিশেষ প্ৰতিবেদন সম্প্ৰচাৰ কৰিছো এতিয়া কথা হ'ল প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ জন্মদিন দুদিন আগতে পাৰ হৈছে আপোনালোকে গম পায় 1950 চনৰ 17 সেপ্টেম্বৰত জন্ম হৈছিল ইতিমধ্যে 73 বছৰ গৰকি তেওঁ 74 বছৰ হৈ দিছে আৰু প্ৰধানমন্ত্ৰীৰ জন্মদিনৰ এই সময়খিনিতে আমি প্ৰধানমন্ত্ৰীৰ সম্পত্তিৰ হিচাপ আপোনালোকৰ সন্মুখত দিব বিচাৰিছো প্ৰধানমন্ত্ৰী হিচাপে 2014 চনত তেওঁ দেশৰ শাসনভাৰ গ্ৰহণ কৰিছিল তাৰ পূৰ্বে তেওঁ গুজৰাটৰ মুখ্যমন্ত্ৰী আছিল হেতু আমি জানো মানে দীৰ্ঘদিন তেওঁ ভাৰতবৰ্ষৰ ৰাজনীতিৰ সৈতে জড়িত গুজৰাটৰ মুখ্যমন্ত্ৰী হৈ থকা সময়তো তেওঁ নিজৰ সম্পত্তিৰ হিচাপ দাখিল কৰিছিল আৰু সময় সময়ে সেইখিনি দাখিল কৰি থাকিব লাগে নিৰ্বাচন আয়োগক নিৰ্বাচনৰ আগমুহূৰ্তত সেইখিনি দাখিল কৰাটো এটা বিধিসন্মত নিয়ম প্ৰত্যেকগৰাকী ৰাজনৈতিক নেতাই নিৰ্বাচন খেলাৰ পূৰ্বে তেওঁলোকৰ সম্পত্তিৰ হিচাপ দাখিল কৰিব লাগে সেয়া গুজৰাটৰ মুখ্যমন্ত্ৰী হৈ থকা সময়তো নৰেন্দ্ৰ মোদীয়ে কৰিছিল পুনৰবাৰ প্ৰধানমন্ত্ৰী হোৱাৰ পাছতো তেওঁ সেইখিনি কৰিব লগা হৈছিল বা প্ৰধানমন্ত্ৰীৰ কাৰ্যালয়ে ৱেবছাইটৰ জৰিয়তে সেইখিনি প্ৰকাশ কৰে এতিয়া দুটা কাৰ্যকাল সমাপন হ'ব प्रधानमंत्री हिसाब से नरेंद्र मोदी तार पूर्व मुख्यमंत्री कार्यकालबूर आसे और एक गोटे बसरबूर राजनैतिक जीवन आरम्भ करार बर्तमानल किमान सम्पत्तिर गराकी होइसे प्रधानमंत्री नरेंद्र मोदी प्रधानमंत्री कार्यालयर पर पोৱা तथ्य अनुसरी प्रधानमंत्री गराकीर दरमहा बसरी 20 लाख टका हय प्रधानमंत्रीर बसरी दरमहार परिमाण होइसे गई 20 लाख टका আৰু প্ৰায় 20 লাখ টকা বুলি কোৱা হৈছে এপ্ৰক্সিমেট বুলি কোৱা হৈছে তাৰ প্ৰায় 20 লাখ টকা প্ৰধানমন্ত্ৰীৰ বছৰি দৰমহা লগতে অন্যান্য বানচ অন্যান্য সা সুবিধা গৃহৰ নামত আবণ্টিত ধন সেইবোৰতো আছেই যিবোৰ চৰকাৰী ঘৰত প্ৰধানমন্ত্ৰী ৰখা হয় সেইবোৰ প্ৰধানমন্ত্ৰীৰ কাৰ্যালয়ে চোৱা চিতা কৰে আৰু প্ৰধানমন্ত্ৰীৰ এগৰাকী সেইবোৰ অধিকাৰ আৰু সেইখিনি তেওঁ প্ৰাপ্য হিচাপে লাভ কৰে প্ৰধানমন্ত্ৰী হৈ থকা সময়ছোৱাত কিন্তু যদি আমি সম্পদ ধনৰ হিচাপ কৰিবলৈ যাওঁ বছৰি তেওঁ দৰমহা প্ৰায় 20 লাখ টকা সমান্তৰালভাৱে প্ৰধানমন্ত্ৰীৰ হাতত জমা থকা ধনৰ পৰিমাণৰ কথা ক'ব বিচাৰিছো তেওঁৰ হাতত জমা আছে 2.23 কোটি টকা 2.23 কোটি টকা প্ৰধানমন্ত্ৰীৰ হাতত জমা আছে এই সমুদায় ধন কিন্তু বেংক একাউণ্টত জমা আছে আৰু বেংক একাউণ্টৰ বাহিৰে ইয়া হাতত হিচাপত বা আন হিচাপত সেইখিনি টকা নাই আৰু সকলোখিনি টকা 2.23 কোটি টকা বেংকত জমা আছে মানে 2 কোটি 23 লাখ টকা প্ৰধানমন্ত্ৰীৰ বেংক একাউণ্টত জমা আছে লগতে আন কিছু তথ্য প্ৰকাশ কৰা হৈছে ৱেবছাইটৰ জৰিয়তে সেই তথ্যখিনি হৈছে যে প্ৰধানমন্ত্ৰী গৰাকীৰ নিজা কোনো বাহন নাই এখনো বাহন নাই প্ৰধানমন্ত্ৰী গৰাকীৰ নিজাকৈ যি বাহন আছে সেয়া সকলো চৰকাৰী বাহন চৰকাৰী বা চৰকাৰৰ ঘৰত এইখিনি পাছত তেওঁ প্ৰধানমন্ত্ৰীৰ কাৰ্যালয়ত উপস্থিত হোৱাৰ পাছত পুনৰ জমা হৈ থাকিব মানে সেই বাহনবোৰৰ গৰাকী চৰকাৰহে চৰকাৰৰ হাততহে বা চৰকাৰৰ সেই সকলো ধনেৰে চৰকাৰে প্ৰধানমন্ত্ৰী এগৰাকী সেই বাহনবোৰ দিছে যিমানে বিলাসী বাহন নহওক কিয় কিন্তু প্ৰধানমন্ত্ৰীৰ নিজা হিচাপত তেওঁৰ নামত বাহন এখনো নাই লগতে আন সা সম্পত্তিও নাই প্ৰধানমন্ত্ৰীগৰাকীৰ নামত বাহনটো নাই সা সম্পত্তিও আন নাই টকাখিনি পৰিমাণ আমি ক'লো টকাখিনি কিমান আছে সেয়া আপোনালোকক জনালো কিন্তু বাহন আৰু আনন সা সম্পত্তি দেখা সা সম্পত্তি বুলি ক'লে আনন কি হ'ব মাটি বাড়ি ঘৰ বিল্ডিং এইবোৰ হ'ব সেই ঘৰ বা মাটি বাড়ি তেনেকুৱা ধৰণৰ সম্পত্তিও প্ৰধানমন্ত্ৰী গৰাকী নাই অৱশ্যে 2002 চন মানত যেতিয়া তেওঁ গুজৰাটৰ মুখ্যমন্ত্ৰী হিচাপে কাৰ্যনিৰ্বাহ কৰি আছিল তেতিয়া গুজৰাটত এটুকুৰা মাটি লৈছিল তেওঁ সেই মাটিখিনি ক্ৰয় কৰিছিল মুখ্যমন্ত্ৰী হৈ থকা সময়খিনিতে কিন্তু পৰৱৰ্তী সময়খিনিত সেই মাটিখিনি প্ৰধানমন্ত্ৰীয়ে কোনো ব্যক্তিক দান হিচাপে আগবঢ়াই দিলে অৰ্থাৎ সেই মাটিখিনিও প্ৰধানমন্ত্ৰীয়ে নিজৰ লগত নাৰাখিলে বা নিজৰ নামত নাৰাখিলে সেইখিনি দান হিচাপে বেলেগক দি দিছে আৰু ইয়া প্ৰধানমন্ত্ৰী গৰাকীৰ তথ্যখিনি প্ৰকাশ পাইছে প্ৰধানমন্ত্ৰীৰ কাৰ্যালয়ৰ ৱেবছাইটত যিখিনি মাটি তেওঁৰ নামত আছিল সেই মাটিখিনি তেওঁ দান দিছে গুজৰাটৰ মুখ্যমন্ত্ৰী হৈ থকা সময়ত সেইখিনি মাটি তেওঁ ক্ৰয় কৰিছে তাৰ বাহিৰে আন কোনো সম্পত্তি নাই আনকি আপুনি শুনি আচৰিত হ'ব যে কোনো শেয়াৰ বন্ড বা মিউচুৱেল ফাণ্ডো নাই প্ৰধানমন্ত্ৰী গৰাকীৰ নামত সাধাৰণতে আমি মানুহে পইচা জমা কৰোঁ মিউচুৱেল ফাণ্ডত এছআইপি কৰোঁ বা শেয়াৰ কিনো বহুতে শেয়াৰত ইনভেষ্ট কৰি থৈ দিয়ে বহুত বছৰৰ কাৰণে বা বন্ড কিনি থৈ দিয়ে কিন্তু প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে ব্যক্তিগতভাৱে কোনো বন্ড কিনা নাই কোনো শেয়াৰ কিনা নাই অথবা কোনো মিউচুৱেল ফাণ্ডত ইনভেষ্ট কৰা নাই এইখিনি হ'ল সামগ্ৰিক তথ্য যিখিনি আমি লাভ কৰিছোঁ আমি লাভ কৰা তথ্যখিনি আপোনালোকৰ বাবে আগবঢ়ালোঁ প্ৰধানমন্ত্ৰীৰ সম্পত্তিৰ এইখিনি সবিশেষ তথ্য মই পুনৰবাৰ কৈ দিছোঁ প্ৰধানমন্ত্ৰীগৰাকীৰ সম্পত্তি বছৰি প্ৰায় 20 লাখ টকা দৰমহা হিচাপে যদি চাওঁ বছৰি 20 লাখ টকা প্ৰধানমন্ত্ৰী হিচাপে তেওঁৰ দৰমহা লগতে তেওঁৰ একাউণ্টত জমা থকা ধনৰ পৰিমাণ হৈছে 2 কোটি 23 লাখ টকা সমান্তৰালভাৱে প্ৰধানমন্ত্ৰীগৰাকীৰ কোনো বাহন নাই কোনো সম্পত্তি নাই মাটি আছিল এটা সময়ত সেই মাটিখিনিও আনৰ নামত দান কৰি দিছে তেওঁৰ বন্ড নাই কোনো শ্বেয়াৰ নাই কোনো মিউচুৱেল ফাণ্ড নাই আৰু এইখিনি প্ৰধানমন্ত্ৰীৰ জন্মদিনৰ পাছৰ এটা বিশেষ তথ্য হিচাপে আমি আগবঢ়ালোঁ প্ৰধানমন্ত্ৰীৰ জন্মদিন গৈছে সেইদিনা তাৰ পাছত এইখিনি তথ্য জানি আপুনি স্বাভাৱিকতে সুখী হ'ব আৰু সেইটো আপোনাৰ অধিকাৰ আপোনাৰ নেতাগৰাকীৰ জনপ্ৰতিনিধিগৰাকীৰ সম্পত্তি কিমান সেইটো জনাৰ এটা অধিকাৰ সকলোৰে থাকে জনসাধাৰণৰ থাকে যেহেতু তেওঁলোক জনপ্ৰতিনিধি আৰু সেই অধিকাৰৰ বাবে এইখিনি সম্পত্তিৰ পৰিমাণ আমি আপোনালোকৰ বাবে আগবঢ়ালোঁ ভিডিঅ'টো চাই কেনে ভাল পাইছে জনাব আৰু যদি ভাল পাইছে এটা লাইক কৰি দিব নমস্কাৰ